Rup Kuar, Jutuprohat Agrawalar, Debor, Silpi Divas, 17 জানুৱাৰীত বিভিন্ন কাৰ্যসূচীৰ মাজেৰে গুৱাহাটীস্থিত কাহিলীপাৰাৰ জ্যোতি চিত্ৰবনত অসম চৰকাৰৰ যোগেদি তথা সাংস্কৃতিক পৰিক্ৰমা বিভাগৰ উদ্যোগত সকলো ৰাইজৰ অংশগ্ৰহণেৰে শিল্পি দিৱস আয়োজন কৰা হয়। অনুষ্ঠানতে জ্যোতি চিত্ৰবনৰ সোণালী জয়ন্তী আৰম্ভণি উৎসৱ শুভ উদ্বোধন কৰা হয়। জ্যোতি চিত্ৰবনৰ সোণালী জয়ন্তী আৰম্ভণি অনুষ্ঠানত মূল প্ৰৱেশ দ্বাৰ পিঠাগাটি শুভাৰম্ভণি কৰে অসমৰ মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল, লগতে উপস্থিত থাকে অসম চৰকাৰৰ সাংস্কৃতিক পৰিক্ৰমা, যুৱ কল্যাণ, ক্ৰীড়া, সমাজ কল্যাণ, গ্ৰাম উন্নয়ন আৰু পঞ্চায়তৰ মন্ত্ৰী নৱ কুমাৰ দলে। ইয়াৰ উপৰি প্ৰেছ উপদেষ্টা ঋষিকেশ গোস্বামী, অসম চৰকাৰৰ সাংস্কৃতিক বিভাগৰ বিষয়া কৰ্মচাৰী প্ৰীতম শইকীয়া, সঞ্চালক মিশ্ৰকে ধৰি জ্যোতি চিত্ৰবনৰ অধ্যক্ষ পবিত্ৰ মাৰ্ঘেৰিতা, লগতে সমূহ বিষয়ববীয়াসকলে সহায় সহযোগিতা কৰা বা উপস্থিত থকা দেখা গ'ল। জ্যোতি চিত্ৰবনত আয়োজন কৰা শিল্পী কেন্দ্ৰীয় শিল্পী দিৱসত বিভিন্ন জাতি জনগোষ্ঠীৰ গীত মাৰ নৃত্য পৰিৱেশনেৰে অনুষ্ঠানটি জীপাল হোৱা দেখা গ'ল। সত্ৰীয়া নৃত্য, বিহু, তিৱাৰ নৃত্য, চাহ জনজাতিসকলৰ নৃত্য গীত মাত, লগতে সমূহ অসমৰ বাৰেৰহণীয়া সাংস্কৃতিক দলসকলে তেখেতসকলৰ বৰ্ণাঢ্য কাৰ্যসূচীৰে জ্যোতি চিত্ৰবন সোণালী জয়ন্তীৰ শুভাৰম্ভ অনুষ্ঠানটিৰ হস্ত বৃদ্ধি কৰা দেখা গ'ল।